আপুনি লাগিলে এটা এন্ড্ৰইড ফোনে ইউজ কৰক বা আপুনি এটা আইফোনে ইউজ কৰক আপুনি নিশ্চয় আপোনাৰ মোবাইলত হোৱাটছআপ ব্যৱহাৰ কৰে কিয়নো আজিৰ দিনত হোৱাটছআপ এপটি আমাৰ কাৰণে বা আপোনালোকৰ কাৰণে কিমান ইম্পৰ্টেণ্ট বা কিমানখিনি মূল্যৱান আপোনালোক সকলোৱে জানে মই এক্সট্ৰাকৈ হোৱাটছআপৰ ইম্পৰ্টেঞ্চ আপোনালোকক বুজাব লগা নাই কিয়নো বৰ্তমান সময়ত হোৱাটছআপৰ দ্বাৰাই আমি সকলো কাম কৰিব পাৰোঁ কাৰোবাৰ খবৰ ল'ব পাৰোঁ কিবা কৰিব পাৰোঁ গতিকে আজিৰ ভিডিঅ'ত আমি কথা পাতিম যে নতুনকৈ হোৱাটছআপত কেনেকুৱা ধৰণৰ নতুন ফিচাৰ্ছবিলাক এড হ'ব বা ৰিচেণ্টলি হোৱাটছআপত কেনেকুৱা ধৰণৰ নতুন ফিচাৰ্ছবিলাক উপলব্ধ হৈছে গতিকে আমাৰ ভিডিঅ'টি আপুনি শেষলৈকে চাই যাই থাকিব নমস্কাৰ আপোনাক পুনৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে HS এক্সট্ৰা গতিকে এই নতুন ফিচাৰ্ছবিলাক যেতিয়া মই আপোনালোকক ক'ম আপোনালোকে শুনি কিনেতো মজা পাবই লগতে এই ফিচাৰ্ছবিলাক যেতিয়া আপোনালোকৰ হোৱাটছআপত উপলব্ধ হ'ব তেতিয়া আপোনালোকৰ হোৱাটছআপ চলোৱাৰ মজাটোৱে বেলেগ হৈ যাব কিয়নো এনেকুৱা কিছুমান এডভান্স ফিচাৰ্ছ নতুনকৈ হোৱাটছআপত এড হৈছে বা এড হ'ব যিবিলাক নেকি আপোনালোকে চাই কিনে বহুত ভাল পাব তো আগবাঢ়িছোঁ আজিৰ প্ৰথমটো আপডেটলৈ সো প্ৰথম আপডেটটো হোৱাটছআপত আহিব ষ্টেটাছৰ ওপৰত মানে এতিয়া কিছুমান মানুহ থাকে যিবিলাকে নিজৰ জীৱনটোত ষ্টেটাছ দি কিনে বহুত ভাল পায় মানে দিনটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি ৰাতি শুৱাৰ সময়লৈকে তেওঁলোকে বহুতবিলাক ষ্টেটাছ দিয়ে সো আপডেটটো এনেকুৱা ধৰণৰ বৰ্তমান আপোনালোকে ষ্টেটাছ দিলে মানুহে লাইক কৰিব পাৰে মানে এইটো এটা ৰিচেণ্টলি এড হোৱা ফিচাৰ যে ষ্টেটাছ আমি বেলেগৰ ষ্টেটাছ আমি লাইক কৰিব পাৰোঁ কিন্তু এতিয়া আপডেটটো এনেকুৱা লৈ আহিছে এতিয়াৰে পৰা আপোনালোকে ষ্টেটাছ দিলে সেই ষ্টেটাছটোত 5জন মানুহক মেনশ্যন কৰিব পাৰিব মানে মেক্সিমাম 5জন মানুহক মেনশ্যন কৰিব পাৰিব আৰু মেনশ্যন কৰাৰ পিছত যিকেইজন মানুহক আপুনি মেনশ্যন কৰিছে তেওঁলোকে আপোনাৰ ষ্টেটাছটো আকৌ ৰিমেনশ্যন কৰিব পাৰিব মানে আপোনালোকে ইনষ্টাগ্ৰামৰ ষ্টৰী যিটো ছিষ্টেম সেই ছিষ্টেমটোৱে ধৰি লওক আপোনালোকে কাৰোবাক মেনশ্যন কৰিব পাৰিব ষ্টেটাছত আকৌ সেই মানুহজনে আপোনাৰ ষ্টেটাছটো ৰিমেনশ্যন কৰিব পাৰিব আৰু যে আপোনালোকে মেনশ্যন কৰিলে মেনশ্যন কৰাৰ পিছত এই মেনশ্যন কৰাৰ কথাটো কিন্তু অকল যাক মেনশ্যন কৰিছে তেওঁলোকেহে গম পাব বেলেগ কোনেও গম নাপায় আগবাঢ়িছোঁ ইয়াৰ পিছৰটো আপডেটলৈ ইয়াৰ পিছৰ আপডেটটো ষ্টেটাছৰ লগত ৰিলেটেডে হয় মানে আমি যেতিয়া হোৱাটছআপত এটা ভিডিঅ' ষ্টেটাছ দিওঁ তেতিয়া বৰ্তমানলৈকে কি আছিল হোৱাটছআপত আমি যেতিয়া ভিডিঅ' ষ্টেটাছ দিওঁ মাত্ৰ 30 ছেকেণ্ডৰ দীঘল ভিডিঅ' এটাহে ষ্টেটাছ দিব পাৰিছিলোঁ বা ভিডিঅ'টি যদি বেছি দীঘল হয় তেতিয়াহ'লে আমি মেক্সিমাম 30 ছেকেণ্ড দিব পাৰোঁ তাতকৈ বেছি দীঘল ভিডিঅ' ষ্টেটাছ নাযায় দিব লাগিলে আমি এটাত নহয় বেছি ষ্টেটাছ দিব লাগিব তেতিয়াহে গোটেই ভিডিঅ'টো ষ্টেটাছত যায় গতিকে বৰ্তমান আপডেটটো এনেকুৱা ধৰণৰ এতিয়াৰে পৰা আপোনালোকে এটা ষ্টেটাছ মেক্সিমাম 1 মিনিটৰ কৰি দিব পাৰিব মানে 30 ছেকেণ্ডৰ পৰা ষ্টেটাছ এটাৰ ডিউৰেশ্যনটো 60 ছেকেণ্ড কৰি দিছে গতিকে এইটোৱে হৈছে ষ্টেটাছৰ ভিডিঅ'ৰ ৰিলেটেড আপডেটটো এতিয়া আগবাঢ়িছোঁ ইয়াৰ পিছৰটো আপডেটলৈ ইয়াৰ পিছৰ আপডেটটো আহিছে আমাৰ ভিডিঅ' কলৰ ওপৰত মানে বৰ্তমান সময়ত কি হৈ আছে হোৱাটছআপত যেতিয়া মই কাৰোবাৰ এজনক ভিডিঅ' কল কৰোঁ বা কোনোবাই যেতিয়া আমালৈ ভিডিঅ' কল কৰে তেতিয়া মানে আমি যিকোনো যেতিয়া ছিটুৱেশ্যনত থাকোঁ মানে কেতিয়াবা ভাল ছিটুৱেশ্যনত নাথাকোঁ তেতিয়া আমি ফোনটো ৰিচিভ কৰিবলৈ অলপ প্ৰব্লেম হয় ভিডিঅ' কলটো মানে বেকগ্ৰাউণ্ডত কিছুমান বস্তু আহি যায় বা মানে ওচৰে পাজৰে কোনোবা থাকে কিন্তু বৰ্তমান হোৱাটছআপত আপডেটটো এনেকুৱা ধৰণৰ আহিছে যে এতিয়াৰ পৰা কোনোবাই যেতিয়া ভিডিঅ' কল কৰিব তেতিয়া আমি আমাৰ বেকগ্ৰাউণ্ডটো ৰিমুভ কৰি কিনে নিজৰ ইচ্ছামতে বেকগ্ৰাউণ্ড এটা খুৱাই ল'ব পাৰিম আৰু নহ'লে হোৱাটছআপত প্ৰায় 10-12টামান ফিল্টাৰ আহিছে নতুনকৈ গতিকে আমি ভিডিঅ' কলৰ সময়ত সেই ফিল্টাৰকেইটা ইউজ কৰিব পাৰিম মানে যেতিয়া আমি ইনষ্টাগ্ৰামত কিছুমান ষ্টৰি লগাওঁ বা লাইভ আহোঁ তেতিয়া যেনেকৈ আমি ফিল্টাৰ ইউজ কৰোঁ ঠিক তেনেকুৱাকৈ বৰ্তমান সময়ত হোৱাটছআপতো আমি কি কৰিব পাৰিম ভিডিঅ' কল কৰাৰ সময়ত ফিল্টাৰ ইউজ কৰিব পাৰিম নহ'লে আমাৰ বেকগ্ৰাউণ্ডটো ৰিমুভ কৰি ল'ব পাৰিম আগবাঢ়িছোঁ ইয়াৰ পিছৰটো আপডেটলৈ ইয়াৰ পিছৰ আপডেটটো আছে আমাৰ হোৱাটছআপৰ মেছেজ বা প্ৰাইভেচিৰ ওপৰত অলপ গতিকে এই আপডেটটোত কি কৰিছে এতিয়া যেতিয়া আমাক কোনোবাই হোৱাটছআপত এটা লিংক পঠিয়ায় বা যিকোনো ধৰণৰ যেতিয়া লিংক আমাৰ হোৱাটছআপত আহে যিকোনো ধৰণৰ মানুহৰ পৰা আহিব পাৰে চ' সেই লিংকবিলাক আমি কি কৰিব যদি চাব লাগে তেতিয়াহ'লে আমি তাত ক্লিক কৰি দিলে ডাইৰেক্ট লিংকটো ব্ৰাউজাৰত চাৰ্জ হৈ যায় বা ডাইৰেক্ট ব্ৰাউজাৰত অন হৈ যায় কিন্তু বৰ্তমান হোৱাটছআপত এনেকুৱা এটা আপডেট আহিব সেই আপডেটটোত কি হ'ব যেতিয়া কোনোবাই আমালোকে যিকোনো এটা লিংক পঠাব সেই লিংকটোত যেতিয়া আমি ক্লিক কৰিম তাতে আমাক প্ৰিভিউ বুলি এটা অপশ্যন দেখা পাম গতিকে সেই প্ৰিভিউটোত যদি আমি ক্লিক কৰি দিওঁ তেতিয়াহ'লে সেই লিংকটো ডাইৰেক্ট আমাৰ ব্ৰাউজাৰত অন নহয় প্ৰথমতে আমাক প্ৰিভিউটো দেখাব যে লিংকটোত ক্লিক কৰাৰ সময়ত আমাৰ তাত কি ইণ্টাৰফেচ আহিব গতিকে তাৰ দ্বাৰা আমাৰ কি হয় হোৱাটছআপৰ যোগেদি যিহেতু বৰ্তমান সময়ত বিভিন্ন ধৰণৰ স্কেম হৈ আছে সেইবিলাক লিংকত ক্লিক কৰাৰ লগে লগে আমাৰ মোবাইলটো হেক হৈ যায় গতিকে সেনেকুৱা ধৰণৰ লিংকবিলাকৰ পৰা বাচি থাকিবৰ কাৰণে এই আপডেটটো বহুতেই হেল্পফুল হ'ব কিয়নো এবাৰ আমি যেতিয়া ক্লিক কৰি দিম এবাৰ আমাক প্ৰিভিউ দেখাব বোলে এইটো লিংকত ক্লিক কৰিলে এনেকুৱা হ'ব গতিকে সেইখিনি বস্তু চোৱাৰ পিছত আমি নিশ্চয় গম পাম যে লিংকটো কেনেকুৱা ধৰণৰ গতিকে এয়াই আছিল হোৱাটছআপৰ বৰ্তমান সময়ত আহিবলগীয়া কেইটামান নতুন ফিচাৰ এই আপডেটকেইটা বৰ্তমান হোৱাটছআপৰ বেটা ভাৰ্চনত এভেইলেবল হৈ গৈছে বা কিছুমান লিমিটেড হোৱাটছআপ একাউণ্টত এই আপডেটকেইটা দিয়া হৈছে আগন্তুক সময়ত আহিবলগীয়া হয়তো এমাহ দুমাহৰ ভিতৰত এই হোৱাটছআপৰ ফিচাৰ্ছকেইটা সকলোবিলাক একাউণ্টতে উপলব্ধ হৈ যাব গতিকে এই ফিচাৰ্ছকেইটা অহাৰ পিছত আপোনাৰ হোৱাটছআপৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা হ'ব এতিয়া আপুনি ভাবি কিনে মোক কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাওক নতুন এটা এডুকেশ্যনেল ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ বাই বাই জয় অসম